ডক্টর নির্মল প্রভা বরদলৈর গান্ধারী। অবিকৃতময় এক দুর্গেয় প্রতিজ্ঞা, নারীময় তথাপি নহ নারী। হে নারী মন আকাশে যার ক্ষণে ক্ষণে বরণ হলায়। প্রেমিকা তথাপি নহ প্রেমিকা, হে অর্থ অন্ধ স্বামীর বাবে নিজর দৃষ্টিক যি অবরুদ্ধ করে। ঢাকি ধরিছিল মই সুদৈর্ঘ বছর ব্যাপী মোৰ দুনয়ন, দৃষ্টিভ্রম নহবৰ বাবে মই কব্যই বিস্ময়। সাধাৰণ মাতৃত্বৰ পৰা কি যে এক ব্যতিক্ৰম মই। কুৰুক্ষেত্ৰৰ এই ৰক্তিম তমসাচ্ছন্ন শ্মশানৰ প্ৰান্তৰত থিয় দি চাইছো মই নিজৰ স্বৰূপ। মাতৃ হলো সন্তানৰ তথাপি নহলো মাতৃ। নিজৰ জীৱন যিয়ে আগুৱাই দি অধীৰা বাউলি হৈ কৰে তন্ময় প্ৰাৰ্থনা পুত্ৰৰ কল্যাণৰ বাবে। মইতো নহওঁ মাতৃ, মোৰতো সন্তান নাই। এশ পুত্ৰ সি এক হাঁহি উঠা কথা, এশ দুখ স্বপ্নৰ সি যে এক কাল আবিৰ্ভাৱ। সুখৰ স্বপ্নৰ বাবে নিমিলিত কৰোঁতে নহয়, যাৰ মাতৃত্বৰ অধিকাৰ নাই, দাবী নাই, কেনেকৈ হ'ব পাৰে মাতৃ তেওঁৰ নাম? মাত্ৰ মই ৰাজমাতা, ৰাজবধূ, ৰজাৰ গৃহিণী। হাই মাতৃ, কি যে এক প্ৰশান্ত সমাহিত সুগভীৰ বিদ্যুৎ বৰণী অৰ্থ। মাতৃ দুটা শব্দ যেনে এক সুশীতল গভীৰ সাগৰ, বুকুত যাৰ অনন্ত আকাশ আৰু নিশ্চিত প্ৰত্যয়, য'ত হেজাৰ ঢৌৱে পায় যেন পৰম আশ্ৰয়। কত শত সংখ্যাত ছায়া ঘেৰা কুটিৰে কুটিৰে ৰ'দ ৰঙা একোখনি স্নেহৰ সাম্ৰাজ্য, এক ছত্ৰী সম্ৰাজ্ঞী স্বৰূপে মাতৃ অধিষ্ঠিত। য'ত সন্ধিয়া সন্ধিয়া তুলসী তলত কপে মাতৃৰ মৰম, সন্তানৰ শিৰত সৰে স্নেহৰ পাপৰি, আচলৰ কাচিৰত ঠেকা খাই গুচি যায় বিভীষিকা ভয়। মাতৃৰ মায়াহনা মিঠা মাত য'ত হয় সন্তানৰ তীক্ষ্ণ বাকজৰী, সেইটো ঘৰ হাই মিঠা আকাংক্ষাৰ। মোৰ সেই ঘৰ ক'ত? হাই মই যে নহলো মাতৃ সেই অৰ্থত, কিন্তু মোৰ এই বেদনাৰ কিটো অৰ্থ আছে? হস্তিনাপুৰৰ মই ৰাজবধূ হোৱাৰ পূৰ্বে এক পুত্ৰই জৰায়ুত সংগোপনে ললে আহি ঠাই। অজনী সম্ভৱ সেই পুত্ৰ, এয়া আছে মোৰে বুকুত এক পুত্ৰ, এক আৰু অদ্বিতীয় ধৰ্ম তাৰ নাম। তেন্তে দুখ কিয়? ঘৰত জ্বলিছে মোৰ এশখন চিতা জুই, এশখন কপালত শ্মশানৰ মহাশূন্যতা, কিন্তু চিতাৰ কুকুহা আজি পৰা নাই জ্বলাব ৰিক্ত এই এখনি পথাৰ। শুকান দুচকু মোৰ, তাত মাথো জ্বলি আছে এগছি পোহৰ। অমাৱস্যাৰ গভীৰ নিশাত জ্বলি থকা তৰাটোৰ দৰে চাৰিওকাষৰ এই ভয়াৱহ অন্ধকাৰ কিদৰে আনিছে নাকি অন্তঃসলীলা এক দুৰ্জয় পোহৰে। সেই দৃশ্য দেখিবৰ বাবে ধন্যবাদ।